কৃত্রিম বানত ডুব গৈছে চহৰ নাই এইখন গুৱাহাটী মহানগৰী নহয় ডিব্ৰুগড়তহে কৃত্ৰিম বানত হাৰাশাস্তি ৰাইজৰ পৌৰসভাৰ অন্তৰ্গত ২২টাকৈ ৱাৰ্ড এতিয়া জলমগ্ন ২০১৫ আৰু ২০১৯ চনৰ পিছতেই ডিব্ৰুগড়ত এয়া তৃতীয়বাৰৰ বাবে কৃত্ৰিম বানপানীয়ে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে কৃত্ৰিম বানপানীৰ ফলত এতিয়া নিজৰ বাসস্থান এৰি নাগৰিকে নিৰাপদ স্থানলৈকো আনকি গতি কৰিছে ডিব্ৰুগড়ত ৩৭নং ৰাষ্ট্ৰীয় ঘাইপথতো অচলাৱস্থাৰ সৃষ্টি কৰিছে কৃত্ৰিম বানপানীয়ে এম্বুলেঞ্চকে ধৰি জৰুৰী বাহনসমূহো আবদ্ধ হৈ থাকিবলগীয়া হৈছে জলমগ্ন পৰিস্থিতিৰ বাবেই ডিব্ৰুগড় চহৰত কালিলৈকে ঠিকে আছিলে আজি ৰাতিপুৱাৰ পৰা মানে পানী নহয় আৰু সাগৰ হৈ গৈছে সবফালে আপোনাৰ এইটো চকিডিঙতে মেইন পইণ্ট হয় চহৰখনৰ চকিডিং আপোনাৰ কনভয় ৰোড বৰাগী মঠ সব ডুবি গৈছে পানীটো কোন ফালৰ পৰা ক'ৰ পৰা আহিলে নাজানো ইমানটো বৰষুণৰ ফলত ইমানটো পানী হ'ব নালাগে কিন্তু কি কাৰণে ক'ৰ পৰা পানীটো আহিলে ধৰিব পৰা নাই কিন্তু পূৰা সাগৰ নিচিনা হৈ গৈছে পানী চহৰখনৰ বঙাইগাঁও কনভয় ৰোড থানা চাৰিআলি খলিহামাৰী বৈৰাগী মঠ পুলিচ ৰিজাৰ্ভ গ্ৰেহেম বজাৰ ডিব্ৰুজান চৌকিডিঙি নতুন নিৰ্মালীগাঁও লাচিত নগৰ ফুলবাগান আদিকে ধৰি বিভিন্ন স্থানত এতিয়া কেৱল পানীয়ে পানী ওলাই আহিব পৰা নাই মানে এনেকুৱা গোটেই আপোনাৰ মানগতা দেখিছে মানগতা পথত ইমান পানী হৈছে মানে হঠাৎ মানে বাঢ়ি গ'ল কালি অকণমান আছিলে কিন্তু আজি হঠাৎ বাঢ়ি গ'ল আৰু কালি মানে অকণমান পানী মানে বৰষুণ দিলে আচলতে বানপানীবিলাক হৈ গ'ল এই আজি কেইবাবছৰৰ পৰা এনেকুৱা পৰিস্থিতি হৈ আছে আচলতে নলা নৰ্দমাৰ অপৰিকল্পিত নলা নৰ্দমাৰ নিৰ্মাণ কৰাৰ ফলতে আচলতে এনেকুৱা ধৰণৰ মানে কৃত্ৰিম বানপানীয়ে জুৰুলা কৰিছে আমাক সাধাৰণ মানুহবিলাকক আচলতে এইটো সমস্যা সমাধান হ'ব লাগে আৰু আশা কৰোঁ মানে চৰকাৰক আমি আহ্বান জনাইছোঁ এনেধৰণৰ বান পৰিস্থিতি ইয়াৰ পূৰ্বে কেতিয়াও ডিব্ৰুগড়ত দেখা নাই বুলিও মন্তব্য কৰিলে স্থানীয় ৰাইজে কৃত্ৰিম বানৰ অবৰ্ণনীয় পৰিস্থিতিৰ বাবে এতিয়া SCRF বাহিনীও সাজু হৈ আছে ডিব্ৰুগড়ত পানী ইমান বেয়া পৰিস্থিতি অহা যোৱা মানুহৰ যিমান কষ্ট হৈছে সবফালে চাওঁপিনে পানীয়ে পানী মই এতিয়া আপোনাৰ বজাৰ কৰিম বুলি ওলাই আহিছিলোঁ বজাৰ কি কৰোঁ ঘৰলৈ উভতি যাওঁ বুলি ভাবিছোঁ পানীৰ কাৰণে বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপোৰা বৰষুণৰ ফলতেই হয়তো এনেধৰণে আজি পুৱাৰ ভাগত হঠাৎ বৃদ্ধি পালে পানী আৰু যাৰ ফলত জনসাধাৰণে এতিয়া সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে চহৰখনৰ এফালৰ পৰা আনফাললৈ যাত্ৰা কৰাৰ সময়তে ডিব্ৰুগড়ৰ পৰা ধন্তী শইকীয়াৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট টাইমিড